সংস্থা চলাই আছো মানে আমি হেণ্ডিকেপ মানুহ হয়, আমি বেলেগ কাম চাম কৰিব নোৱাৰো, ই ৰিক্সা চলাই আছো, দুখীয়া মানুহ। বেছি আমাৰ ঘৰটো হ'ল মৌচিটা, মৌচিটাৰ পৰা বেছি মাৰি আমি মৌচিটাৰ পৰা বেছি মাৰি আহোঁ, কেতিয়াবা খাৰপিটিয়া যাওঁ, এইটো ৰাস্তাতে আপ ডাউন কৰি থাকোঁ। দৈনিক আপোনাৰ 200-500 টকা এনেকৈ ইনকাম হয় আৰু। আপোনাৰ নিচিনা বিকলাংগ মানুহে দেখা যায় বজাৰত ভিক্ষা মাগি তেনেকৈ কৰে। অঁ, ভিক্ষা মাগিৰ পৰা মই কিবা এটা কৰি খাই আছোঁ, এইটো ভাল। ভিক্ষা মানে মানুহ ভাল নাপায়, কোনোবাই মানুহ পইচা দিয়ে, কোনোবাই মানুহ পইচা নিদিয়ে, বহুত মানুহ বহুত কথা পাতে। পৰিয়ালৰ মোৰ আপোনাৰ মা আছে, দেউতা আছে, আমাৰ ল'ৰা ছোৱালী আছে, 5 জন। পৰিয়ালে নচলিলেও আৰু দুখীয়া, এইটোৰ পৰা আৰু চলি খাওঁ আৰু। কিছুমান সময়ত দেখা যায় পুলিচে আপোনালোকক অসুবিধা কৰে বা ৰোডত উঠিব নিদিয়ে। পুলিচৰ মানে অলপমান চৰকাৰে চাব লাগে, পুলিচৰ চাব লাগে। আমি হেণ্ডিকেপ মানুহ, বেলেগ কামো কৰিব নোৱাৰোঁ, ই ৰিক্সা চলাই খাই আছোঁ, যেতিয়া ৰোডত উঠোঁ 500 টকা 1000 টকা এনেকৈ ফাইন কাটি দিয়ে। এইটো অকণমান চৰকাৰৰ চাব লাগে, পুলিচৰ চাব লাগে যে এনেকৈ মানে আঁচনি পাইছোঁ আমি 1000 টকা যিটো পেঞ্চন হয় এইটো পাইছোঁ, প্ৰতিমাহে পাই থাকোঁ। আৰু চৰকাৰে মোৰ ভৰিটো বেয়া, ভৰিটো অপাৰেশ্যন দেখা নাই, মোৰ ভৰিটো ভাঙিছিলে। তো দুখীয়া মানুহ, পইচা নাই, ভালকৈ চিকিৎসা হ'ব পৰা নাই। এতিয়া চৰকাৰে যদি কিবা যদি সাহাৰ্য দিয়ে, পইচা পাতি দিয়ে, আমি ভালকৈ চিকিৎসা হ'ব পাৰিম। হলচিয়াৰ এটা ভাজিলোঁ, হলচিয়াৰ এইটো আপোনাৰ হলচিয়াৰ চলাব গ'লে হাতৰ পৰা পেডেলটো মাৰিব লাগে। হাতৰ পৰা পেডেলটো মাৰিলে আপোনাৰ পূৰা যিমান তাগতটো আছে পূৰা গাঁৱতে লাগি যায়। আকৌ গাঁৱতে লগাৰ পৰা আপোনাৰ এই হেৰি কঁকালত বিষ হৈ যায়, পূৰা শৰীৰটো বিষ হৈ যায়,